ফেলে পুরো সেন্ডাল লো তো নমস্কার বন্ধু সকল কি খবর আপোনালোক সকলো নিশ্চয় ভাল আৰু আজি এটা নতুন ভিডিঅ আপোনালোক পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি ভিডিঅটো কি হ'ব হবলৈ গৈ আছে আপোনালোক সকলো গম পাইছে টাইটেল আৰু থাম্বনেইল চাই লং হুইলি গাঁৱলীয়া ভাষাত কেনেকৈ আকচকাটো মানে দূৰলৈকে মানে দাঙি পেলাই লৈ গৈ থাকিব পাৰিব মানে এটা চকাতে কেনেকৈ দূৰলৈকে চলাই গৈ থাকিব পাৰিব তো সকলোখিনি আপোনালোকক ধুনীয়াকৈ মই আজি টেকনিক কেইটামান দিম আপোনালোকে ইউজ কৰিব খুব বেছি দুমাহ তিনিমাহৰ ভিতৰত আপোনালোকে ধুনীয়াকৈ পাৰিব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক তেনেহ'লে বলক আজি আমাৰ ভিডিঅ'টো তেনেহ'লে আমি ষ্টাৰ্ট কৰোঁ বলক আৰু আজি হৈছে 26 জুলাই সকলোৱে গম পায় আজি কাৰ্গিল বিজয় দিৱস গতিকে সমূহ ইণ্ডিয়ান আৰ্মিক মোৰ ফালৰ পৰা এটা বিগ চেলুট কাৰণ আপোনালোকৰ কাৰণে আজি আমি এনেকৈ একদম ধুনীয়াকৈ ভিডিঅ' বনাই থাকিব পাৰিছোঁ গতিকে আকৌ বাৰু মোৰ ফালৰ পৰা বিগ চেলুট আৰু বন্ধুসকল আপোনালোকে লং হুইলি অৰ্থাৎ মানে আগচকাটো দাঙি দূৰলৈকে যাবলৈ হ'লে পোনপ্ৰথমে আপোনালোকৰ ব্ৰেকডাল ঠিক লাগিব মানে আপুনি মানে ব্ৰেকিং কৰিব পাৰিব লাগিব মানে বস্তুটো আপোনালোকক দেখুৱাই দিছোঁ তেতিয়া চাইকেলখন এনেকৈ দাং খাব যেতিয়া আপোনালোকে মানে পেণ্ডেল মাৰিব প্ৰেচাৰ যদি বেছি আছে পিছলৈ আহি যাব চাইকেলখন তেতিয়া মানে ব্ৰেকডাল মাৰি দিয়াৰ লগে লগে আগলৈ গুচি যায় চাইকেলখন সেইটো ছিষ্টেমত আপোনালোকৰ ব্ৰেকিং আপোনালোকে কৰিব পাৰিব লাগিব মানে ব্ৰেকিংটো আহোঁতে আপোনালোকৰ এমাহমান লাগি যাব ধুনীয়াকৈ যদি আপোনালোকে কণ্টিনিউ প্ৰেক্টিছ কৰে ধুনীয়াকৈ পাৰিব আৰু তাৰপিছত মানে পোনপ্ৰথমে আপোনালোকে হুইলি মানে লং কৰিবৰ কাৰণে এই ভৰিকেইটাৰ লগতো কথা আছে মানে আপোনালোকৰ ভৰিকেইটাত অলপ মানে শক্তি লাগিব মানে তেতিয়াহে আপুনি মানে মই গিয়েৰ লগা চাইকেলৰ কথা কোৱা নাই নন গিয়েৰ চাইকেলৰ কথাহে কৈছোঁ আপোনালোকক সেইটোৱে টেকনিকটো সদায় আপোনালোকে এপ্লাই কৰি থাকিব ধুনীয়াকৈ পাৰিব লং হুলি কৰিবৰ কাৰণে আৰু এতিয়া মই আপোনালোকক ধুনীয়াকৈ লং হুলি কেইটামান মাৰি দেখাম আৰু লগতে ব্ৰেকিংটো মানে কেনেকৈ এপ্লাই কৰিব লাগে আপোনালোকক ধুনীয়াকৈ দেখাম মানে অকল ব্ৰেকডাল আপুনি মাৰিলেও নহ'ব মানে আপোনাৰ ভৰি প্ৰেচাৰ মানুহৰ বডি বেলেঞ্চ আৰু মানে চব মানে পুৰা মিলিব লাগিব তেতিয়া আপুনি মানে লংকে হুইলিটো মাৰিব পাৰিব এতিয়া মই আপোনালোকক ধুনীয়াকৈ লং হুইলি এটা মাৰি দেখাম কালো কিসমারেলি মাই বাধে করিবানা তিমলাই আৰু বন্ধুসকল আপোনালোকে মানে ধৰিব পাৰিছেনে গম নাপাওঁ কিন্তু বডি বেলেঞ্চটো কেনেকৈ কৰিব লাগে মানে আপোনালোকে যদি এইডোখৰ ভালকৈ চাই তেতিয়া আপোনালোকে ধুনীয়াকৈ মানে গম পাই যাব বডি বেলেঞ্চটো মানে কেনেকৈ কৰা অসনৈকো ৰাতো চাৰি চাৰ পাংৰে গাড়ী অসনৈকো ৰাতো চাৰি চাৰ পাংৰে গাড়ী কিনি দিওঁলা চুকো চুৰা বৰুৰী নাই কাড়ী আহাই বৰুৰী নাই কাড়ী গাইলাই গোঠাৰেলি মই ঘোঁৰালাই তবেৰা জালা যৌৱনৰেলি মই নগৰ বন্ধুসকল মানে হুইলি ইয়াতকৈ লং নিব পাৰোঁ খালি মানে কি হ'ল মই এতিয়া গম পাইছোঁ মোৰ মানে এই বেগছু দেখিছে না বেগছু পূৰা কমি গ'ল মানে চাব হ'ব দেই দেখাইছোঁ আপোনালোকক এই চাওক একদম পূৰা গুইত লাগি যায় মানে এইটো কাৰণে মানে অকণমান মাৰিবলৈ দিগদাৰ হৈছে মানে পিছলৈ পুৰি পুৰি যাওঁ যেন লাগে হ'লেও সদায় মাৰি থকা অভ্যাস আছে যে সেইকাৰণে মানে বেলেঞ্চটো কৰি ল'ব পাৰোঁ আৰু ঠিক তেনেকৈ আপোনালোকক প্ৰেক্টিছ কৰক মাৰিব আৰু বন্ধুসকল তোমালোকৰ আৰু এটা কথা কওঁ বহুতক মানে দেখিছোঁ মানে এই বেলেগ এটা চাইকেলত অলপ অকণ মাৰিব তাৰপৰা আকৌ বেলেগ এটা চাইকেলত মাৰিব মানে তেনেকৈ হ'লে মানে অলপ মানে নিজৰ কাৰণে দিগদাৰ হয় সদায় যিখন চাইকেল তোমালোকে চলাই থাকা এতিয়া মই এখন চাইকেল সদায় চলাই থাকোঁ আৰু এই চাইকেলখনৰ লগত মোৰ মানে অলপ কিবা এটা বন্ধুত্ব এটা আছে গতিকে মই মানে চাইকেলখনৰ মানে পূৰা মাখি নিচিনাকৈ বা মানে একদম পূৰা খেলাব পাৰোঁ ঠিক তেনেকৈ তোমাৰো নিজৰ চাইকেলখন তেনেকৈ তুমি খেলাব পাৰিবা সেইকাৰণে সদায় নিজৰ চাইকেলৰ ওপৰত তোমালোকে ফ'কাছ কৰিবা তেতিয়া একদম ধুনীয়াকৈ তোমালোকে ফুৰিলি পাৰিবা অকল ভিডিঅ'টো য'ত হোৱা ষ্টাৰ্ট হৈছে গতিকে বেয়া চেয়া নাপাব এডজাষ্ট কৰি ল'ব আপোনালোকে দুটামান কথা কওঁ মানে যিহেতু মই এটা ষ্টাৰ্টিঙৰ ওপৰত এটা ভিডিঅ' বনালোঁ গতিকে হয়তো বহুতে ভাল নাপাবও পাৰে তেওঁলোকক কৈছোঁ ষ্টাৰ্টিঙটো এটা স্পৰ্টছ হয় আৰু অসমৰ ৰাইজে অলৰেডি গম পাইছে বহুতে আৰু মানে অসমত এতিয়া ষ্টাৰ্টিঙটো পূৰা মানে চৰ্চাত আছে গতিকে ষ্টাৰ্টিঙটো এটা স্পৰ্টছ হয় যেনেদৰে ভলীবল বাস্কেটবল তাৰপৰা ধৰি লওক টাইকাণ্ডো কম্পু তেনেকুৱা ধৰণৰ মানে সেইবিলাক যেনেদৰে স্পৰ্টছ হয় তেনেকৈ ষ্টাৰ্টিঙটো এটা স্পৰ্টছ হয় গতিকে অসমৰ ৰাইজে জনাটো অতিকৈ প্ৰয়োজন আৰু কোনো যাতে হেৰি নকৰে যেনেদৰে সেইবিলাক খেলতো এখন বহুত ডাঙৰ ডাঙৰ মানে দুনিয়া বুলিয়ে কৈছোঁ এখন এখন বহুত ডাঙৰ দুনিয়া আছে ঠিক তেনেদৰে ষ্টাৰ্টিঙতো এটা এখন মানে বহুত ডাঙৰ দুনিয়া আছে যেনেকৈ মানে বহুত ডাঙৰ ডাঙৰ কম্পিটিশ্যনো হয় লগতে মানে ষ্টাণ্ড শ্ব' আৰু এতিয়া মানে বহুতে অসমত মানে তেনেকুৱা ধৰণৰ ষ্টাণ্ড শ্ব' খেলিবৰ কাৰণে বা ষ্টাণ্ড কম্পিটিশ্যন কৰিবৰ কাৰণে পূৰা মানে প্ৰেক্টিছ কৰি আছে গতিকে তেওঁলোকলৈও শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা
যাতে অসমলৈ মানে গৌৰৱ কঢ়িয়াই আনো। আৰু বন্ধুসকল আৰু এটা কথা কওঁ, এই যি লং হুইলি অকল এইটোৱে স্থান নহয়, আৰু স্থান ঢেৰ আছে, আৰু সেইবিলাক মানে এতিয়া কৰিবলৈও ইমানটা সময়ো নাই, আৰু প্ৰেক্টিচ পূৰা কৰিব লাগিব, মানে পূৰা ফুল মানে এক্সপিৰিয়েঞ্চ লাগিব। বহুত ধৰণৰ স্থান আছে, যেনে ফ্ৰী ষ্টাইল আছে, মানে দুটা ভৰি উঠাই মানে আগচকা দাঙি গৈ থাকে, আৰু হুইলি চাৰ্কল বুলি কোৱা হয়, মানে আগচকাটো দাঙি জেগাতে এনেকৈ ঘূৰি থাকিব পাৰিব, মানে বিবিধ ধৰণৰ স্থান আছে, আৰু সেইবিলাক তেনেকৈ মই ট্ৰায়ো কৰা নাই। আৰু মই যিহেতু প্ৰফেচনেল ষ্টান এটা নহয়, এনেই মই মানে ভাল পাওঁ ষ্টানটো, মানে এজ এ হবি। আৰু বন্ধুসকল ষ্টান ৰাইডিংটো য'তে ত'তে কৰা বস্তু নহয়, খালী ৰাস্তাত সদায় কৰিব লাগে, য'ত নেকি ইমানকৈ মানুহ দুনো নাহে, মানে আনৰ অশান্তি হোৱাকৈ মানে কৰিব নালাগে। কিছুমানক দেখোঁ মানে টাউনে চাওঁ অংকে দাঙিয়ে দিয়া, সেইবিলাক কৰিব নালাগে, সেইবিলাক ভুল, গতিকে মানুহৰ পৰা মাৰো খাব লাগিব মানে সেইটো। আগবেগডাল নাই এতিয়া, আপোনালোকক ষ্টপি দেখুৱাব নোৱাৰিম, বাৰু যি কি নহওক আকৌ বেলেগ এদিন দেখুৱাম আপোনালোকক, যদি চাইলখন আহে কেতিয়াবা ষ্টপি মাৰি দেখুৱাম। আৰু আজি ভিডিঅ'টো কেনেকুৱা লাগিছে নাজানো, কিন্তু অলপ হ'লেও কিবা এটা তোমালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত কিবা গাড়ী চাড়ী সোমালে নিওঁ, আৰু এতিয়ালৈ অলপ চাইকেল চলাওঁ, আপোনালোকক হুইলি টোটেলটো দিলোঁ, তেনেকৈ আপোনালোকে মাৰি থাকিব পাৰিব। আৰু এতিয়া যদি আইচক্ৰীম চাইচক্ৰীম ওলাইছে কিবা এটা খাওঁ মানে, আৰু যিহে গৰম পৰিছে ৰাইচ, মানে দিনটোত দুবটলমান পানী শেষেই হৈ যায়, দফা পিয়া লাগে। অকল আইচক্ৰীম খাম বুলি কৈ ইয়াত দহটকীয়া ঠাণ্ডা এটাকে খাই দিলোঁ, এতিয়া ভাল লাগিছে অলপ। আৰু বন্ধুসকল ইমান ধুনীয়া ভিউ চাওক না, মানে নৰখি থাকিব নোৱাৰিলোঁ। আৰু সৌখনে হৈছে নগা পাহাৰ, নাগালেণ্ড সকলোৱে চিনি পায়, আৰু খুব ধুনীয়া এটা পৰিৱেশৰ সৃষ্টি হৈ আছে মানে ইয়াত, মানে কেমেৰাত আপোনালোকে হয়তো ধৰিব নাই পোৱা, কিন্তু মই নিজে যিটো চকুৰে দেখি আছোঁ না, একদম পুৰা আল্টিমেট মানে আসাম বুলি। আৰু বন্ধুসকল একো নকওঁ, পানীখিনি চাওক একদম তলিলৈকে দেখি থাকি, আৰু এইখনে হৈছে আমাৰ নামদাং নদী। আৰু বন্ধুসকল এইফালে আৰু এটা লগ পাই গ'লোঁ, নতুনকৈ শিকিছে হুইলি মাৰ, আকৌ মা আকৌ মা, এই নন ব্ৰেকিঙত মাৰ, মানে ব্ৰেকিং নকৰে সেইকাৰণে বেছিটো যাব নোৱাৰে। পাইছ পাইছ, বঢ়িয়া বঢ়িয়া, আৰু পাৰিবগৈ আৰু লাহেকৈ, মানে প্ৰেক্টিছ কৰি আছে। আৰু বন্ধুসকল এইফালে টেটা যুগৰ বন্ধুকেইজনমান লগ পালোঁ, এইফালে আৰ কে ব্লগছ, এইফালে পোৱালিটা, আৰু এইফালে আগত গৈ আছে দুটামান। কালো কিসমা রেলি মাই বাঁধে করিব না, তিমলাই হেদে রেলি মাই বিতাওলা জীবন। কালো কিসমা রেলি মাই বাঁধে করিব না, তিমলাই হেদে রেলি মাই বিতাওলা জীবন। আৰু বন্ধুসকল আজিৰ ভিডিঅ'টো মানে কেনেকুৱা লাগিলে কমেণ্টত জনাব, আৰু যদি নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। গতিকে আজিলে বাই বাই, ৰং বাবে ধন্যবাদ। আৰু আপোনালোকে মোৰ চেনেলত খুব ধুনীয়া মৰম দেখা আছে, এনেকৈ ভৱিষ্যতলৈ মৰম দি যাব, আৰু সেই মৰম বুকুত বান্ধি লৈ আপোনালোকলৈ ধুনীয়া ধুনীয়া ভিডিঅ' মই দি যাবলৈ চেষ্টা কৰিম। গতিকে আজিলে বাই বাই। কিনি দিউলা সুকো চুরা বরুরি নাই কালি, আহাই বরুরি নাই কালি, গাইলাই গোঠরেলি মাই ঘোড়া।